هاي فرنس وجبة قمة القناة بلوجر هاي سورة وبرتيا موي موتنو بيكون ثم هذا بقولشو ماني أزي هول بيشغل ما بوزا تو هي كارنة ثوباي لك بوينا نهوي أنا أجي بيشة دوم لترا هولية ثوي دو كنو أزي سبيشال لنا تو هي كارنة فتا فتا بايكن دوم تاب ديم تو جيزي كورو تاب فورو نورمال فيديو كوري مرا هي فلا كاميرا بيشة دكي أدوي كادي أسي تايو بقول لك سامو ماني غستة دي بقول لك تو تا تايكو بقول لك غستة وادي ماني بايكن تو إتيا دوم ভিডিও এটা হলো নরমাল ভিডিও করিম চাই থাকি বারু নাই কয় কেন কেন মরে তো হাইসি গেন্দর দি না মানে শাস্তি আর তাকতি বাপাই দিছি লিখেন কি তো আজিও চলে আছে বাপাই দিয়া বস্তু জানাম হই কিখানে বাপাই দিছি মই কিনা নাই মোর কাট নাই বর্তমান লাহে লাহে ও কাট পাইবো তিনি রগাত পানি পড়ে মই পাছত দেখি এইখিনি কৰিম দে মই পাছত দেখিব পাছত দেখি মই বহু না সেইকাৰণে পাছত দেখি এইখিনি মই কৰিম কাকমচ্ছা মোৰখন ধোৱা হ'ল এতিয়া হি ধুই আছে বাইকখন তো মই এতিয়া আগফালে যাওঁ আৰু এইখনো লৈ আহিব তাৰপিছত আদৈ অলপ ধূপ চুপ দিব আৰু উঠা যেনেকে মুচবাও লাগিব সেনেকে অঁ দিব লাগিব কি হৈছে দে যেনেকে উচ্চা সেনেকে চাফা কৰিব লাগিব বুজি পাইছা এ ফিউ মিনিটস লেটাৰ হাই গাইজ আজি বৰা কোন দিছে আৰু এনেকে ভিজি আছো আমি কি কৰিব কৰিম আৰু ইফালে আছে আমাৰ এটা বিৰাট বিষাক্ত পানী এটা আছে তাইক দেখা যাব আপোনালোকে মানে ভিতৰত আছে ঘৰৰ ভিতৰত আছে কাম নাই চাই নিরু দাস নিরু গিয়েছিল আমার রেনু রেনু তো এখেত আছে তো এই আৰু হাঁহি ফুটি আমি এনেকৈ থাকো ঘৰত তো কি কি মোক কৰিম আৰু আজি নৰ্মেল ভিডিঅ' এটা কৰিলোঁ এই ভিডিঅ' কৰিলোঁ ৰাতিপুৱাৰ পৰা ঘূৰি আছোঁ কিবা ক'ব আহিছে কিবা ক'ব আহিছে কওক বৰষুণে ভাল লাগিছে তিতা মানে কি টিপু একদম আৰু বাকীখিনি নকওঁ আৰু টিপু হৈছে পিপু হৈছে তো চবকে কৈছোঁ টিপু মানে কি আৰু পিপু মানে কি আপোনালোকে ক'বচোন টিপু আৰু পিপু কি নক'বচোন আপোনালোকে তো যি নহওক ভাল লাগিছে আৰু এইখিনি মোৰ লগত খুব ছাপৰ্ট কৰি থাকে ভাল লাগে এইটোৱে হাই ধেমালি কৰি থাকে আমি দৈ দৈ বাকী চব নাখায় একদম মানে গগন উৰা টাইপৰ
তো ফাইনালি বৰষুণটো কমিল আৰু অলপ ঘৰটো অলপ অলপ ঠাণ্ডা হৈছে তো এতিয়া আমি যাব ওলাইছো কত যাব ওলাইছো মানে কি মোৰ ষ্টুডেণ্ট এটাৰ মানে কি বাৰ্থডে আছে তো আমাক যাব দিছে আৰু আহাৰ ঘৰৰ অলপ ৰিলেটিভ হেনো তো যিনক সেনেকেনো মানে সম্পৰ্কটো হৈ গেল তো সেইকাৰণে যাব ওলছো তো কিবা এটা বস্তু লওঁ কি লওঁ দেখুৱাই আছো দিয়ক আপোনালোকে চাই থাকিব তো এতিয়া ফটাফট যাওঁ নহ'লে আৰু ক'ৰবাত বৰষুণ আহিব পাৰে ওপৰত যি চিকিমিকি দি আছে আৰু আজি গেছিলো মই বৰপেটা ৰোড কৈছোঁ অলপ আগতে আৰু বৰষুণত পুৰা তামাম ভিজলো আৰু এই ভিডিঅ'টো কৰলাক কি কৰ আমাৰ উপায়তো নাই মানে কি পুৰা তামাম ভিজলো মানে মোৰ হাতে চাতে মানে পুৰা একদম গৰম ফুটছিল গোটেই মানে ৰঙা ৰঙা হৈ উঠিছিল তো সেইকাৰণে পুৰা একদম ভিজি গেলো ভিজি চিজি যাই উঠি এতিয়া ঠাণ্ডা ঠাণ্ডা হৈছে গাটো গা পাও ধুলো ফটাফট যাই তো এতিয়া যাব ওলাইছোঁ বাৰ্থডে খাবা আৰু এইকেইদিন এই অগ্ৰী বাৰ্থডে খাই আছে আই মাছে তাই মাছে তো এনেকেন বাৰ্থডে খাই আছো আৰু সেইফালে মোৰো গোটেই ভাত খাওঁতে খাওঁতে গোটেই কি কম আৰু চবেই মাতি আছে আহাৰ ফালৰ পৰা মাছে আমাৰ ফালৰ পৰা মাছে তো এনেকেন কি কম আৰু পেটটো চাওক না কি চুগাকে ওলছে তো যি নহওক এতিয়া ফটাফট যাওঁ তেল ভৰাব লগা আছে মানে দিনটো যি যি কৰিলোঁ এটা সৰু নৰ্মেল ভিডিঅ' কৰিলোঁ আৰু বৰপেটা ৰোডত যে গৈছিলোঁ তাতে মই মানে গীটাৰ এখন চাব গৈছিলোঁ তো চাওঁতে চাওঁতে কিনা নহ'ল পচন্দ মানে ঠিক নহ'ল মানে সেইকাৰণে ভাল নালাগিল নালাগিলে ভাল তো সেইকাৰণে নানিলোঁ তো তাক কৈছোঁ যদি আহে মাল যদি আহে মোক কল কৰিলে হ'ল তাতে যাম তো গুচি আহিলোঁ মানে কিন্তু ভিডিঅ' নকৰিলোঁ ভিডিঅ' নকৰিলোঁ মানে কি মোবাইলটোত চাৰ্জ নাছিল 16% মাত্ৰ চাৰ্জ আছিল ক'ত ভিডিঅ' হ'ব তো সেইকাৰণে ঐ এই য'তে পাই ত'তে থাকে পিছফালে থাকে ব্ৰেক ব্ৰেক মাৰা কাম কথা নহয় য'তে পাই থাকে পাছত দেখো থাকে আগফালেও থাকে মানে জহে পাই থৈ তহে থাকে তো যি নহওক এতিয়া আমি দুয়ে যাওঁ তেল ভৰাওঁ দেখুৱাইছো দিয়ক ক'ত যাওঁ এতিয়া মই ঘৰ আহিলোঁ আৰু মই ফটাফট মানে ক্লাছত বহি গ'লোঁ মানে কি মই অনলাইন ক্লাছ দি আছোঁ তো সেইকাৰণে মই ক্লাছত বহি গ'লোঁ মানে মোক ৰখি আছে ষ্টুডেণ্টখিনিয়ে তো কি কিন্তু কিনো কৰোঁ আৰু এনেকৈ মই বুজাই আছোঁ আৰু তাহাক মানে ভোকেলৰ ক্লাছখিনি কৰি আছিলোঁ তো যি নহওক এতিয়া ক্লাছটো কৰোঁ আৰু ভিডিঅ'টোত এইখিনি আছিলে যদি ভাল লাগিছে অলপমান ছাপৰ্ট কৰিব ছাপৰ্ট মানে কি ছাবস্ক্ৰাইব টাবস্ক্ৰাইব ফ'ল' চল' কৰি থৈ দিব নাকি কয় ফেচবুকত চাই আছে যদি ফ'ল' কৰি থ'ব আৰু যদি ইউটিউবত চাইছে ছাবস্ক্ৰাইব কৰি থৈ দিব তো আজিৰ কাৰণে বাই বাই।